ইয়াতে আমাৰ গোটেইখিনি বস্তু শ্বৰ্ট হৈ গৈছিল। আমি ডায়োডকেইটা সলালোঁ। এই ডায়োডকেইটা আমাৰ শ্বৰ্ট হৈ গৈছিলে। এই ডায়োডকেইটাও আমি সলাই দিছিলোঁ। এই দুটা ডায়োড আমাৰ শ্বৰ্ট হৈছিলে। যেতিয়া আমি ছেটটো পাইছিলোঁ, ডেট যেতিয়া পাইছিলোঁ, আমি এইকেইটা শ্বৰ্ট পাইছিলোঁ। যেতিয়া এই দুটা ডায়োড আমি শ্বৰ্ট পালোঁ, তেতিয়া ডায়োডকেইটা খুলি আমি চেক কৰিলোঁ যে আমাৰ বাকী ৰেগুলেটৰ আইচিটো ভালে আছে নে নাই। ৰেগুলেটৰ আইচিটো যেতিয়া ভালে নাই, শ্বৰ্ট আছে, শ্বৰ্ট দেখুৱাইছে, তেতিয়া আমি ৰেগুলেটৰ আইচিটো খুলি দিলোঁ। খুলি আমি এতিয়া আমিতো এইবোৰ ৰেগুলেটৰ আইচি বা ইয়াৰ SMD যিবিলাক গোটেইখিনিতো আমি বজাৰত নাপাওঁ। যদি আমাৰ তাতে এক্সট্ৰা বৰ্ড থাকে, যদি চেম বৰ্ড থাকে বা এনেকুৱা চেম ছাপ্লাই এটা থাকে আমাৰ তাতে, তেতিয়া আমি কি কৰিম, সেই ছাপ্লাইটোৰ পৰা ইমান বেছি বেয়াও পৰা খুলিব নোৱাৰা, কাৰণ এইখিনিতো সাধাৰণভাৱে বেয়া হ'লে বেয়াখিনি বেয়াই পাবা। আৰু কেতিয়াবা কি হয়, আইচি বেয়া হোৱা বা এনেকুৱা ছেট থাকে যিটো তাৰমানে তাৰে পৰা তুমি খুলি লগাব পাৰা। এতিয়া আমাৰ হাতত নাই। আমি আজি কি কৰিম, মডিউলেদি আমি পাৱাৰ ছাপ্লাইটো আউটপুট কৰিম, কিন্তু এইটো আমি বনাম। এতিয়া আমি কেনেকৈ বনাম, এতিয়া আমাৰ প্ৰথমতে চাব লাগিব আমাৰ ইয়াতে ইনপুট ছাপ্লাইটো ঠিকে আছে নে নাই। ঠিক আছে, আমি ইনপুট ছাপ্লাই চাবৰ কাৰণে প্ৰথমতে আমি ফিউজটো ঠিক আছে নে আমি চাই ল'ম। ফিউজ আমাৰ ঠিকে আছে। ইয়াৰ ডায়োডকেইটা আমি চেক কৰি ল'ম, ডায়োডকেইটা ক'ৰবাত আকৌ বেয়া হৈ আছে নেকি। ডায়োডকেইটা চাই ল'লোঁ। আমি যিকেইটা দুটা বা ডায়োড বেয়া পাইছিলোঁ আমি সলাই দিছোঁ। এতিয়া আমি AC ইনপুট কৰি চাওঁ যে আমাৰ DC ছাপ্লাইটো ওলাইছে নে নাই। DC ছাপ্লাইটো আমি ক'ত চাম, আমি কেপাচিটৰ। ঠিক আছে, কেপাচিটৰত চালোঁ। 300 প্লাছৰ তোমাৰ ভল্টেজ পাবা, চাই লোৱা। 300 প্লাছৰ ভল্টেজ পাবা তোমালোকে। ঠিক আছে, কিছুমানৰ 300 থাকে, কিছুমানৰ 300 প্লাছ থাকে। ঠিক আছে, এতিয়া আমাৰ ইয়ালৈকে যিহেতু ভল্টেজটো আহি গ'ল, তাৰমানে আমাৰ ইয়ালৈকে কেপাচিটৰলৈকে ঠিকেই আছে। এতিয়া আমাৰ বাকী ভল্টেজ যে ৰেগুলেশ্যন কৰিব লাগিব, ইয়াত ৰেগুলেটৰ আইচিটো অলৰেডি জ্বলি গৈছে। জ্বলি যোৱাৰ কাৰণে এতিয়া আমাৰ ভল্টেজটো এই কেপাচিটৰতে ড্ৰপ হৈ আছে। এই কেপাচিটৰ ড্ৰপ হৈ থকা ভল্টেজটো আমি বাল্বেৰে ডিচাৰ্জ কৰি ল'ম। ঠিক আছে, ডিচাৰ্জ কৰি ল'লোঁ। ডিচাৰ্জ কৰি লৈ তাৰপিছত আমি কি কৰিম, ইয়াতে মডিউল লগাবৰ কাৰণে চেষ্টা কৰিম। এইটো আমাৰ 4 পিনৰ মডিউল হয়, 4টা পিনৰ মডিউল হয়। ইয়াতে দুটা ইনপুট আছে, দুটা आउटपुट আছে। ठीक है, 2 इनपुट है, 2 आउटपुट है। हम लोग ये 2 इनपुट कहाँ कहाँ लगाएंगे और 2 आउटपुट कहाँ लगाएंगे। এতিয়া আমি এটা সহজ উপায় দেখুৱাই দি আছোঁ। এতিয়া তোমালোকৰ কাৰণে যিকোনো ছেটত এই 4 পিনৰ মডিউল লগোৱা খুবেই সহজ হ'ব। আমি প্ৰথমতে কি কৰিম, এই দুটা লাইন যে আছে ৰঙা আৰু কলাটো, এইডাল হ'ল পজিটিভ, এইডাল হ'ল নিগেটিভ। ইয়াৰে নিগেটিভ লাইনটো আমাৰ কেপাচিটৰত চাই লোৱা। এই কেপাচিটৰত এটা চিন দিয়া আছে, এইটো হ'ল নিগেটিভ লাইন। দেখিছাই নহয়, নিগেটিভ লাইন যিহেতু, এই নিগেটিভ লাইনটোত আমি এই নিগেটিভ পইণ্টটো লগাই দিম। ঠিক আছে, ইয়ালৈকে আমি নিগেটিভ পইণ্টটো লগাই দিম। নিগেটিভ পইণ্টটো নিগেটিভত লগালোঁ। তাৰপিছত আমি পজিটিভটো আমি পজিটিভত লগালোঁ। এটা কাম কৰিব পাৰে আমাৰ সুবিধাৰ অৰ্থে এটা বস্তু মই দেখুৱাই দিওঁ। এইটো আমি এইফালে নলগাই, এইফালে দি লগালে আমাৰ বেছি সুবিধা হ'ব। এইফালে লগালে কিয় সুবিধা হ'ব, আমাৰ এইফালে বেছি কাম আছে। সন্মুখৰ ফালে গোটেইখিনি কাম কৰিব পৰা সুবিধা আছে। আমি সন্মুখৰ ফালে লগাই দিওঁ। এতিয়া আমি ইয়াতে এই নিগেটিভ টায়াৰডাল আমি নিগেটিভ লাইনত লগাই দিলোঁ। পজিটিভডাল পজিটিভত লগাই দিলোঁ। এতিয়া তোমালোকক এটা মই সহজ উপায় দেখুৱাই দি আছোঁ যে আমি এই প্ৰিছেটটো যে আছে, প্ৰিছেটটো এডজাষ্ট নকৰাকৈ তোমালোকক মই পাৱাৰ ছাপ্লাইটো জেনেৰেট কৰাই দেখোঁ। এতিয়া আমি প্ৰথমতে এই দুডাল তাত যে দিয়া আছে, হালধীয়া আৰু নীলা তাত আমি ইয়াৰ পৰা খুলি ল'ম। অলপ ডাঙৰ হয়,
মুখখন বহুত ডাঙৰ কাটি দিয়ক লগাব লাগিব এইটো হ'ল নীলাডাল এইডাল হালধীয়াডাল হালধীয়াডাল হ'ল পজিটিভ ঠিক আছে আমি খুলি ল'লোঁ ये निगेटिव वाला खोल दिया ये पॉजिटिव वाला भी खोल दिया এতিয়া মই কি কৰিম এই অটো কাপলাৰটো ওপেন কৰিম অটো কাপলাৰ এই আউটপুট সাইডৰ পিনটো আমি ওপেন কৰি দিম এতিয়া কোনটো পিন ওপেন কৰিম গম পাইছানে আউটপুটৰ যেটো আমাৰ প্ৰিসেটৰ লগত কানেক্ট হৈ আছে এই প্ৰিসেটটোৰ লগত কানেক্ট হৈ থকা পিনটো আমি ওপেন কৰি দিম কিয়া কিয়া সেট কৰা মই তোমালোকক দেখুৱাই আছোঁ ভালকৈ চাই লোৱা এই যেটো প্ৰিসেটৰ ফালে আছে আমি এই পিনটো আমি আউটপুট কৰি দিম এইটো সাইডে প্ৰচিজৰটো এখন আনিব লাগিব বৰ দিগদাৰী হৈ থাকে এইটো ধৰাচোন এই দুটা পিন আমি খুলি দিলোঁ এই দুটা পিন যিহেতু খুলি দিলোঁ ইয়াত আমি কি কৰিম জানানে এতিয়া মই দেখুৱাই আছোঁ এই ইয়াতে কাপলাৰটো আছে ন এই কাপলাৰটো আমি ইয়াৰো এই আউটপুট মোডটো খুলি দিম এই আউটপুটৰ চাইডত যেটো আমাৰ কি হ'ব সেকেন্ডারি সেকশন সাইডত প্রাইমারি সাইডত আমি খুলি লাভ নাই আমাক সেকেন্ডারি সাইডতে আমাক প্ৰয়োজন আছে আমি সেকেন্ডারি সাইডত এইটো খুলি দিম একেবাৰে সহজ উপায় এইটো खुले लो अब हम क्या करेंगे अभी कपलर खोल दिया सेकेंडरी सेक्शन साइड का ये प्राइमरी का खोलना नहीं है हमको सिर्फ सेकेंडरी का ही काम है अभी फ़िलहाल हम लोग ये खोल के फेंक देने से कोई दिक्कत नहीं है लेकिन हम लोग खोल के फेंकने की क्यों ज़रूरत नहीं है हम लोग सिर्फ बनाना है इसको उसके बाद हम लोग क्या करेंगे इसमें तुम्हारा कपलर का पिन 1 नंबर पिन कौन सा है भाई पता कैसे चलेगा तुम लोगों को 1 नंबर पिन कौन सा हाँ ये वाला 1 नंबर पिन यहाँ का फुट दिया है फुट टू 1 नंबर पिन ये 1 नंबर पिनर পৰা আমি এটা সাপ্লাই ললোঁ পিনটা অলপ সিধা 1 নম্বৰ পিনৰ আমি এই হালধীয়াডাল বা যিকোনো লগাই দিলেও আমি মানে আমাৰ সহজ সুবিধাৰ্থে আমি এইটো ব্যৱহাৰ কৰোঁ 1 নম্বৰ পিনত আমি 1 নম্বৰটো লগাই দিলোঁ 2 নম্বৰ আকৌ আমি এই ইয়াৰে 1 নম্বৰ পিনটো যে ইয়াতে অটো কাপলাৰৰ 1 নম্বৰ পিনটো ইয়াতে ক'ত আছিল আমাৰ এইটো এইয়া চিন দিয়া আছে ফুট এটা আছে एक चिन्ह दिया हुआ है ना मार्क दिया हुआ है ये 1 नंबर पिन है वहाँ हम लोग 1 नंबर डाल देंगे पहले छुट्टी कर लो खाली এইটো ইয়াৰো 1 নম্বৰ আছিল নেকি এইটো हाँ এইটো 1 নম্বৰ আছিল তাৰে এই তাৰো 1 নম্বৰ আছে 1 নম্বৰ কাটাৰছে কাটা নাছিল লাগিছে নে দেখুৱাই চাই লোৱা ক'ৰবাত টাচ হৈছে নেকি এইটো চাই ল'বা ঠিক আছে ক'তো টাচ হোৱা নাই ঠিক আছে আৰু আমি আকৌ এই 2 নম্বৰ পিনটো আকৌ আমি তাতেই লওঁ 2 নম্বৰ এটা ছুটি কৰিব পাৰিলে ভাল আছিল কাটাৰ নিকালো লওঁ চলে ओके मैं ये 2 नंबर पिनटू এইটো লগাই দিলোঁ ये 2 नंबर पिन ये 2 नंबर में जाएगा ঠিক আছে এতিয়া আমি
ইয়াতে আমি কানেকশ্যন দি চাম আমি লোক কানেকশ্যন দেখে দেখিম কিয় হোৱা বুজি পাইছানে এতিয়া আমি যদি আমি ডাইৰেক্ট নকৰিলোঁ হয় ইয়াতে আমাৰ কানেকশ্যন দিব লাগিলে হয় এক্সট্ৰাকৈ ইয়াত পিছেত পকাব লাগিলে হয় এতিয়া আমাৰ সহজ একেবাৰে সহজ উপায় যে আমি এইটো কৰিলে কোনো ধৰণৰ আৰু বাধা এডজাষ্টমেণ্ট কৰিবলৈ দৰকাৰ নাই এতিয়া আমি কি কৰিম এতিয়া আমি ये हम लोग का 4 पिन वाला मॉड्यूल है हम लोग का क्या हुआ ये पावर सप्लाई ख़राब निकला हम लोग का ख़राब पावर सप्लाई आया हुआ है हम लोग के पास अभी हम लोग पावर सप्लाई बनाना है कैसे बनाना है सपोज तुम्हारा दुकान है दुकान में तुम्हारा कस्टमर देके किया हुआ है तुमको अभी तुमको ये सब जला हुआ मिला तुमको क्या करना है अभी एक मॉड्यूल खरीद के लाके उसको लगाना है हम लोग क्या करेंगे अभी 4 पिन वाला मॉड्यूल खरीद के लेके आया ला के हम लोग क्या किया यहाँ पे हम लोग ये सब सामान जो लगा हुआ था हम लोग खोल के फेंक दिया क्योंकि ये सब जल गया था ना ये जला हुआ रहने से फिर शॉर्ट हो जाएगा सप्लाई पास नहीं करेगा इसी वजह से हम लोग खोल दिया पूरा के पूरा उसके बाद हम लोग क्या किया ये 4 पिन वाला मॉड्यूल हम लोग सेट किया कैसे सेट किया एक लाल तार वाला आएगा एक काला तार वाला आएगा ये तुम्हारा जाएगा ये कैपेसिटर के एक पॉजिटिव पॉइंट में एक निगेटिव पॉइंट में जहाँ हम लोग को ऑलरेडी वोल्टेज मिल रहा है हम लोग आपको दिखा दिया ना थोड़ी देर पहले यहाँ वोल्टेज ऑलरेडी हम लोगों को मिल रहा है अभी हम लोग क्या करेंगे ये तो इनपुट हो गया अभी आउटपुट के लिए हम लोग क्या करेंगे यहाँ कापलर लगा हुआ है हम लोग के मेन मदरबोर्ड में भी यहाँ हम लोग मॉड्यूल में भी हम लोग मॉड्यूल में क्या करेंगे इसके जो आउटपुट में जो मॉड्यूल ये देखिए देखना आउटपुट में कैसे पता चलेगा यहाँ एक सिंबल दिया हुआ है एक मिनट ये ऊपर सिंबल दिया हुआ है ये तुम्हारा हो गया आउटपुट का 1 नंबर पिन ये चला गया तुम्हारा 1 नंबर पिन पे दे दिया मैंने ये येलो वाला वो यहाँ जहाँ तुम्हारा लगाया था 1 नंबर पिन में वो मैंने 1 नंबर पिन पे लगा दिया दूसरा वाला 2 नंबर पिन में यहाँ लगाया SMR में उसके बाद हमारा ये कपलर के 2 नंबर पिन में लगा दिया अभी हम लोग यहाँ करंट दे के देखेंगे चल रहा है या नहीं अगर मॉड्यूल ख़राब भी हो सकता है नया मॉड्यूल कभी कभार ख़राब भी निकल सकता है हाँ 12 वोल्ट में बल्ब नहीं बल्ब अभी खोल के रखा हुआ हूँ बल्ब हम लोग को नहीं चाहिए अभी ये तो की कर रहा है ये तो है कि वापस ये लाइन दिलो लाइन दी हमें साउंड अभी हम लोगों को यहाँ पे कुछ शॉर्ट है इस वजह से हम लोग का यहाँ से काम नहीं कर रहा है हम लोग क्या किया हम लोग यहाँ जो एक कॉइल लगा हुआ था मैंने उसको ट्रांसफार्मर साइड के उल्टा साइड वाला मैं खोल दिया जो डायरेक्ट हम लोग के ये कंपोनेंट से जुड़ा हुआ था ये कॉइल इसलिए ओपन कर दिया अभी क्या करेगा जो हम लोगों का ट्रांसफार्मर साइड है उस साइड ट्रांसफार्मर वाला ये लाइन इससे ये करंट यहाँ तक घुसेगा ये कॉइल से यहाँ तक आएगा लाइन समझा अब हम लोग क्या करेंगे यहाँ पे ये जो रेड वाला जो पॉजिटिव वाला पॉइंट है हम लोग ये कॉइल के इस माथे पे लगा देंगे ठीक है निगेटिव हम लोग यहाँ भी लगा सकते हैं यहाँ भी लगा सकते हैं जहाँ कहीं भी हम लोग यहाँ पे यहीं पे लगा देते हैं ठीक है हम लोग यहीं पे लगा देते हैं अभी हम लोग देखेंगे हम लोग का पावर सप्लाई काम कर रहा है क्या नहीं ठीक है अभी हम लोग का पावर सप्लाई काम कर रहा है क्या नहीं हम लोग को भी पता चल जाएगा देखना लाइन मिल गया मतलब हम लोग का पावर सप्लाई में काम कर रहा है अभी हम लोग स्टैंड बाय ऑन करके देखेंगे स्टैंड बाय रिलीज करेंगे कैसे हाँ ये होगा स्टैंड बाय रिलीज हो गया मतलब हम लोग का सेट ओके हो अभी ओके तो हो गया अभी हम लोग को क्या करना है अभी हम लोग को वोल्टेज चेक करना है वोल्टेज चेक करने के लिए हम लोग पहले हम लोग यहाँ
देखेंगे कहाँ कितना वोल्टेज आना चाहिए, क्या आ रहा है क्या नहीं, अभी हम लोग चेक करेंगे। यहाँ पे रेगुलेटर अभी हाई वोल्टेज में नहीं है, उल्टा लगा। এতিয়া আমাৰ ইয়াতে ৰেগুলেটৰ আইচি দিয়া আছে চাইডত। ইয়াতে কি ৰেগুলেটৰ আইচি আছে আমি এতিয়া চাম। ইয়াতে লাইন দিয়া আছে। লাইন দিয়াৰ কাৰণে 3.3 ৰেগুলেটৰ আইচি দিয়া আছে। তাৰপিছত এইটো আমাৰ আছে সম্ভৱতঃ 3.8 দেখুৱাই আছে, এপ্ৰক্সিমেটলি এইটো 3.8 বা 3.8 ব্লিংক কৰি আছে। গ্ৰাউণ্ডটো মই ভালকৈ পোৱা নাই, 3.9 বা 3.8 এনেকুৱা দিব লাগে হা। এই ভোল্টেজটো আমাৰ ইয়াতে কাম কৰি আছে। তাৰপিছত আমাৰ ইয়াতে চাব লাগিল, ইয়াতে ভোল্টেজ এটা আহিব 1.8 ভোল্ট, এইটো আহি আছে নাই আমি চাব লাগিব। স্যার ওপৰতটো গ্ৰাউণ্ড নহয় নেকি? এইটো গ্ৰাউণ্ড, কোনটো? এইটো গ্ৰাউণ্ড নহয়, মই বুজাই দি আছোঁ গোটেইখিনি। এতিয়া আমাৰ এই ৰেগুলেটৰ আইচি 1.8 ভোল্টটো আহি আছে। এতিয়া প্ৰথম কথা হ'ল আমাৰ এইকেইটা ভোল্টেজ যে ইনপুট হ'ল, ইনপুট হোৱাৰ পিছত আমাৰ ইয়াতে কোনটো ভোল্টেজ দি আমাৰ ইয়াতে এইকেইটা মানে কি বোলে ৰেগুলেটৰ আইচি কাম কৰি আছে, কোনটো কিমান ভোল্টেজ দি কাম কৰি আছে। ছাপ'জ আমাৰ ইয়াতে এইটো চাই লওঁ কিমান ভোল্টেজ, এইটো আমাৰ 5 ভোল্টে দি কাম কৰি আছে, 5 ভোল্ট দি কাম কৰি আছে হয়নে? 5 ভোল্ট ৰেগুলেটৰ দি আমাৰ 3.7 ভোল্ট এপ্ৰক্স পাই আছোঁ, ঠিক আছে। ঠিক তেনেদৰে আমি ইয়াতে চাম, ইয়াতে কিমান ভোল্টেজ দি ইনপুট কৰিছে আমি এইটো চাই লওঁ। এইটো আহি 5 ভোল্টে দিয়ে কাম কৰিছে, বুজিছেনে? 5 ভোল্ট, 5 ভোল্ট হা। তাৰপিছত গোটেইকেইটা আমি 5 ভোল্টে দিয়ে কাম কৰিলোঁ। এতিয়া যদি কিবা কাৰণত আমাৰ ছেটটোত এইখিনি কৰাৰ পিছত ছেটটো এতিয়া আমাৰ ষ্টেণ্ড বাই ৰিলিজ হৈ গৈছে, যদি কিবা কাৰণত আমাৰ ভিডিঅ' আমি এতিয়া চেক কৰিবলৈ অসুবিধা হৈ আছে, কাৰণ কি আমাৰ ডিছপ্লেখন নাইতো, যি নহওক এইখিনি কাম আমাৰ ছাপ্লাইৰ কাম হৈ গ'ল, কাৰণ ছাপ্লাই আমাৰ বৰ্তমান অ'কে দেখুৱাইছে। এইখিনি ছাপ্লাই আছে মানে কি আমাৰ কোনো আৰু বেলেগ প্ৰব্লেম নাই। যদি কিবা বেলেগ বস্তু শ্বৰ্ট থাকিলে হয় অভিয়াছলি আমাৰ ইয়াৰে যিকোনো এটা ভোল্টেজ হ'লেও আমাৰ ড্ৰপ হ'লে। এইখিনি আমাৰ মডিউল লগোৱাৰ পদ্ধতি, বুজি পালা?